वेलकम टू माय चैनल। तो आज ही गए सो गा धुब बहुत गरम लगी से तो स्विमिंग पूल गा धुब जाऊ बहुत दिन जो ना तो मोर दूजन जा तो आम एट बैक तीन जन जा तो बोलो चाहक आम बहु गलो बैक बोला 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 जल्दी बोला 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 ओ आते ब्रह्मपुत्र जंगल हिसाब ऊपर लगे खोज काढ़ जा लगे लगर दूटा बैक गलगे कारण तीन जन उठ आप মজা আছে হাতটো চেনিটাইজ কৰিলো তাতে আৰু কৰি কিনে নামটো এন্ট্ৰি কৰি ৰিচেপশ্যনত যাই কিনে পেমেণ্ট কৰি আৰু মজা আছে গা ধুব যাই আছে চাই থাকক আগলৈ ভিতৰত একদম চাঙ্গা জংগল ৰিচৰ্টৰ ভিতৰত সোমাই গলো তো এইফালে আছে চুইমিং পুলটো তাক এইফালে তো দেখাই আছো চাই থাকক সবাই সবে এজোর এজোর কস্টিউম লিছে মই লোৱা নাই মই ঘৰৰ লৈ আহিছিলো তো এতিয়া আমি গা ধুম চাই থাকক মজা আছে স্ট্রিং খাম আৰু মজা আছে গা ধুম স্ট্রিংটো খাইলো আগত এনার্জি ফুল এনার্জি স্ট্রিং খালি নে নাই ও মজা সো গাইস সুইমিং পুলৰ অপজিট ভিউ চা কিমান মজা ভিউ এতিয়া আমি সুইমিং পুলত নামা নাই নামি মেম তো অলপ এনার্জি বনাই আছো তাৰপিছত সুইমিং পুলত যাই কিনে উৎপাত কৰিম মজা কেনে লাগিছে তো হ্যালো গাইজ ওয়েলকাম টু মাই চ্যানেল মানে ভিডিওটো স্টার্ট করা মানে তো পানির তলর পর ভিডিওটো স্টার্ট করে দিল পুরো ব্লগিং দিয়েছে Thank you.
গা পা ধুই ওলাই ললো, এতিয়া আমি ঘৰত যাওঁ। বহুত ঠাণ্ডা লাগি গৈছে, জ্বৰ নাহিলে হ'ল, জ্বৰ আহিলেতো কৰোণা। তো যদি ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, আৰু চেনেল নতুন হ'লে চেনেলটো ছাবস্ক্রাইব কৰি দিব আগলৈ মজা মজা ভিডিঅ' পাবৰ কাৰণে। আৰু কেনেকুৱা লাগিল গা ধুই, কেনেকুৱা? তো আৰু লগ পাম নেক্সট ভিডিঅ'ত, বাই বাই।